Hello friends, ভালনে আপোনালোকৰ সকলোৰে পিংকুস কুকিং চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মোৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ হাতত উপস্থিত হৈছো জালুকীয়া কণী তৰকাৰী। ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথমতে লাগিব মই হৰু তিনিটা মজলীয়া ধৰণৰ আলু কাটি লৈছো। পাঁচটা কণী লৈছো, পিয়াজ নহৰু আদা পেষ্ট কৰি লৈছো, দুটা তেজপাত লৈছো, দুটুকুৰা ডালচেনি লৈছো। আপোনালোকৰ প্ৰয়োজন অনুসৰি আপোনালোকে সামগ্ৰী ল'ব পাৰিব। এতিয়া আপোনালোকে মছলাসমূহ ল'ব লাগিব। এচামুচ জলকীয়া গুড়ি, এচামুচ হালধি গুড়ি, এচামুচ জিৰা গুড়ি, এচামুচ ধনিয়া গুড়ি, এচামুচ জালুকৰ গুড়ি ল'ব লাগিব। এতিয়া হাই ফ্লেমত গেছটো বঢ়াই কেৰাহীখন বঢ়াই দিছোঁ। অলপমান তেল দিছোঁ। আলুখিনি দি অলপমান ৰঙচুৱাকৈ ভাজিব লাগিব। এতিয়া অলপ হালধি দিছোঁ। আলুখিনি অকণমান সিজিবলৈ অলপ নিমখ ছটিয়াই দিছোঁ আৰু চামুচখনেৰে অকণমান ৰঙচুৱা নোহোৱালৈকে অকণমান হিলাই থাকিব লাগিব। আলুখিনি অলপ ৰঙচুৱা হৈছে, মই এখন থাল এখনত আলুখিনি কাঢ়ি থৈছোঁ। কেৰাহীত আৰু অলপ তেল দি দিছোঁ, অকণমান হালধি দি দিছোঁ। তাত তেলখিনি অকণমান গৰম হ'ব দিব লাগিব। মই হেতাৰে হিলাই দিছোঁ গৰম হ'বলৈ। মই কণীও এটা এটাকৈ দি দিছোঁ, ৰঙচুৱা হোৱালৈকে অকণমান ভাজিব লাগিব। কণীখিনি ৰঙচুৱা নোহোৱালৈকে হেতাৰে হিলাই থাকিব লাগিব। এতিয়া কণীকেইটা ৰঙচুৱা হৈ গ'ল, মই থাল এখনত কাঢ়ি থৈছোঁ। এতিয়া মই কেৰাহীখনত প্ৰয়োজন অনুসৰি তেল দিছোঁ। তেলখিনি অলপমান গৰম হ'বলৈ হেতাৰে হিলাই দিছোঁ। তেলখিনিত এতিয়া দুটা তেজপাত দি দিছোঁ। তাৰপিছত মই দুটা ডালচেনি দি দিছোঁ। গেছৰ ফ্লেমটো অকণমান কমাই দিছোঁ। এতিয়া তেলখিনিত পিঁয়াজ নহৰু আদাৰ পেষ্টখিনি দি দিছোঁ। এতিয়া পেষ্টখিনি হেতাৰে অকণমান সময় হিলাই থাকিব লাগিব। এতিয়া অকণমান দেৰি হিলোৱাৰ পিছত মছলাখিনি দি দিব লাগিব। জলকীয়া গুড়া, জালুকৰ গুড়া, ধনিয়া গুড়া, হালধি গুড়া সব একেলগে দি দিব লাগিব। এতিয়া মছলাখিনিও এই পেষ্টখিনিৰ লগত ভালকৈ হেতাৰে হিলাই ল'ব লাগিব। মছলাখিনি অকণমান পানী দি ভালদৰে লৰাই থাকি 5 মিনিট সময় আপোনালোকে কেঁচা গোন্ধটো নোযোৱালৈকে হেতাৰে লৰাই থাকিব। এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনিখন লগাই দিম। এতিয়া ঢাকনিখন উঠাই অকণমান প্ৰয়োজন অনুসৰি নিমখ দিব লাগিব। আলুখিনি দি লৰাই থাকিব লাগিব। এতিয়া ঢাকনিখন দি দিব লাগিব। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব লাগিব। ঢাকনিখন উঠাই চামুচে হিলাই আলুখিনি ভিজিছে নাই চাব লাগিব। এতিয়া আকৌ এবাৰ আলুখিনি ভিজিছে নাই হেতাৰে চাব লাগিব। এতিয়া আলুখিনি সিজি যোৱাৰ পিছত প্ৰয়োজন অনুসৰি পানী দিব লাগিব। এতিয়া ভাজি থোৱা কণীকেইটা তৰকাৰীত দি দিব লাগিব।
আপোনালোকে ঢাকনিখন দি 10 মিনিটৰ কাৰণে কেৰাহিখন বহাই থব এবাৰ ঢাকনিখন উঠাই আপোনালোকে চাই লব এতিয়া ঢাকনিখন উঠাই তৰকাৰীখিনি হৈছে নাই চাব লাগিব তৰকাৰীখিনি বহুত ধুনীয়া ৰং হৈছে কিন্তু বহুত তরকারিখিনি গরম গরম পরিবেশন করেছো এনেকা হচ্ছে আপনাদেরকে জানাবলে জানা হইব আর মো চ্যানেলটো লাইক সাবস্ক্রাইব আর কিনারতে থাকা বেল আইকনটো দবাবলে নেপাহরিব বাই বাই।